তাৰমানে তিলপুখুৰী যোনটো আছে আপোনাৰ সমষ্টিত ন, তাৰমানে তাতে ৰাস্তা ভাঙাৰ আলম লৈ সিহঁতে টকা উঠাইছে মোটা অংকৰ। একফালৰ পৰা 400 টকাৰ পৰা 100 টকাকৈ 50 টকাকৈ উঠাইছে আৰু বাইকৰ পৰা 30 টকাকৈ লৈ আছে। সেইটো ভিডিঅ' বনাই মই আপোনাক হোৱাটছআপত দিছোঁ। তাৰমানে যদি আপুনি নাজানে তেনেহ'লে আপুনি কিবা এটা ব্যৱস্থা কৰক ছাৰ। হ্যাঁ হ্যাঁ, মই তো গম পাওয়া নাই, তাতে সরকারেহে ফুটব্রিজ দিছে পয়সা গুলো লয়। সরকারের পরা কিবা পারমিশন আনিছে নাকি সিহতে? না না, মই পিডব্লিউডির পরা ফুটব্রিজ দিব দিছো যদি কোনোবাই পয়সা লৈছে। ও এতিয়া ভিডিও মোর তাতে দিছে না, মই থানাত পঠাই দিম, এরেস্ট করিব। মই আপনাক হোয়াটসঅ্যাপ দিছো, সেই কারণে মানে মই ভাবিছো আপনি জানে না। না না না, মই আপনাক হোয়াটসঅ্যাপ তেনহলে আপনি আপনি না জানে না আপুনিতো নাজানে সিহঁতে গুণ্ডাগিৰি কৰি টকা লৈ আছে। নাই মই একদম নাজানো, আৰু যদি কোনোবাই লৈছে পুলিচে ইমিডিয়েট ব্যৱস্থা ল'ব। মই আপোনাক হোৱাটছআপত দি দিছো, ঠিক আছে? নিউজটো বজাই দিওঁ, যিহেতু আপোনাৰ আপোনাৰ সমষ্টিত আপুনি নাজানে সিহঁতে টকা ঘটিছে তাৰ পৰা, আৰু সাধাৰণ জনতাটো অসুবিধা হৈছে। হাঁ, দুখীয়া ৰাইজে টকা নিদিয়াৰ কাৰণে মানে যাত্ৰা পথৰ পৰা উভতনি যাত্ৰা কৰিছে, টকা নাই সিহঁতে, যাব দিয়া নাই।